তো নেক্সট আমার টপিক হল গড় নির্ণয়। তো গড় গড় কি বস্তু কিছুমান কিছুমান কেইটামান সংখ্যা দিয়া থাকিব, সেইকেইটাৰ সংখ্যা মধ্য পইণ্টে ওলাব লাগে, বা সেইটোক আমি গড় বুলি কোৱা হয়। যদি তিনিটা সংখ্যা দিয়া থাকে আমাক এক্স ওৱান, এক্স টু, এক্স থ্ৰী, তেন্তে ইয়াৰ গড় নিৰ্ণয় কৰিবৰ পদ্ধতিটো হ'ল গোটেইকেইটা সংখ্যা আমি যোগ কৰিম, তাৰপিছত যিমানটা সংখ্যা আছে সিমানটোৱে আমি হৰণ কৰি দিম। তো যদি আমি ইন জেনেৰেল লিখিব যাওঁ, যদি এক্স ওৱান, এক্স টু, এক্স থ্ৰী, কমা এক্স এন, টা এক্স এন, এনটা সংখ্যা হয় তেন্তে গড় হ'ব, যদি এক্স ওৱান, এক্স টু, এক্স থ্ৰী আৰু এক্স এনলৈকে যদি এনটা সংখ্যা হয় তেন্তে এই গোটেইকেইটা সংখ্যা আমি ওপৰত যোগ কৰিব লাগিব, এক্স ওৱান প্লাছ এক্স টু প্লাছ এক্স থ্ৰী প্লাছ ডট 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 আপ টু এক্স এনলৈকে আমি যোগ কৰিম, আৰু যিমানটা সংখ্যা আছে টোটেল সেই সংখ্যাৰে আমি হৰণ কৰিম। ইয়াত টোটেল সংখ্যা আছে এনটা, এইটো হ'ল গড় নিৰ্ণয়ৰ পদ্ধতি। যদি আমি কেইটামান এক্সাম্পল লওঁ, এক্সাম্পল ল'লে আমি গম পাম। উদাহরণ, যদি আমার সংখ্যা দিয়া থাকে ধরক ওয়ান, সেভেন, টেন, ফিফটিন, টুয়েলভ, তো এইকটা আমার সংখ্যা দিয়া আছে, ইয়াক গড় নির্ণয় করব লাগে। তেনে এইকটা সংখ্যার গড় হব, তো আমার পদ্ধতিটো আছিলে যে আমার গোটেইকেইটা যিমানকেইটা সংখ্যা দিয়া আছে সেইকেইটা সংখ্যা আমি গোটেইটো প্রথমতে যোগ করে লম, আর যিমানটা সংখ্যা আছে সেই সংখ্যাটা আমি হরণ করি। তো প্রথমতে আমি যদি যোগ করো, ওপৰত হ'ব ওৱান প্লাছ ছেভেন প্লাছ টেন প্লাছ ফিফটিন প্লাছ টুৱেলভ, আৰু তলত গোটেই সংখ্যা আছে এক, দুই, তিনি, চাৰি, পাঁচ, ফাইভৰে ডিভাইড হ'ব। গোটেইকেইটা যদি আমি যোগ কৰোঁ, সাত আঠ, ন দহ, দহ পাছে পোন্ধৰ, হাতত এক, দুই, তিনি, চাৰি, ফৰ্টি ফাইভ ডিভাইড বাই ফাইভ, তো গড় হ'ব আমাৰ নয়। এইটো হ'ল প্ৰথম পদ্ধতি। এতিয়া কেতিয়াবা এনেকুৱা হ'ব পাৰে, বাৰম্বাৰতা যিটো পদ্ধতি আছে, যেতিয়া কেতিয়াবা বাৰম্বাৰতাৰ পৰা আমাক গড় নিৰ্ণয় কৰিব দিয়ে, যদি বাৰম্বাৰতাৰ পৰা গড় নিৰ্ণয় কৰিব দিয়ে তেন্তে পদ্ধতিটো অলপ বেলেগ হ'ব। বাৰম্বাৰতা যদি দিয়া থাকিব, তেনেকুৱা দিয়া থাকিব, ইয়াত থাকিব সংখ্যা আৰু ইয়াত থাকিব কিমানটা আছে বাৰম্বাৰতা, বাৰম্বাৰতা। যদি আমি এটা এক্সাম্পলৰ সময়ত বুজিব ট্ৰাই কৰোঁ, তেন্তে ধৰক চাৰি সংখ্যাটো দুবাৰ আছে, তাৰপিছত আঠ সংখ্যাটো চাৰিবাৰ আছে, তাৰপিছত দুই সংখ্যাটো দুবাৰ আছে। ইয়াৰ যদি এই এই অংকটো যদি আমাক গড় ওলাব দিয়ে তেন্তে পদ্ধতিটো অলপ বেলেগ হ'ব। গড় ইয়াৰ পদ্ধতিটো হ'ব, আগত আছিলে যে আমাৰ নিয়ম আছিলে ওপৰৰ গোটেইবোৰ সংখ্যা আমি যোগ কৰিছিলোঁ আৰু যিমানটা সংখ্যা আছিলে সেইটাই আমি গোটেইটোৰে হৰণ কৰিছিলোঁ। ইয়াত আমাৰ টোটেল সংখ্যাটো ওলাবই লাগিব, টোটেল সংখ্যা ইয়াত আহিব আমাৰ টোটেল চাৰি, পাঁচ, ছয়, সাত, আঠ, টোটেল সংখ্যা আঠ, তেন্তে আমি আঠৰে হৰণ কৰিম। ইয়াত এইটো এইট আমাৰ হৈ আছে, কিন্তু ওপৰত আছিলে আমাৰ গোটেইকেইটা সংখ্যা যোগ কৰে, কিন্তু ইয়াততো চাৰিটা, চাৰি সংখ্যাটো দুবাৰ আছে, আমি চাৰি প্লাছ চাৰি লিখিব লাগিব, কিন্তু সেইটো নকৰি আমি কৰিম চাৰি সংখ্যাটো যিমানবাৰ আছে সিমানৰ লগত আমি পূৰণ কৰিম। চাৰি সংখ্যাটো দুবাৰ আছে, চাৰিৰ লগত দুই হ'ব, তাৰপিছত আহিব প্লাছ আঠ সংখ্যাটো চাৰিবাৰ আছে, এইট ইনটু ফ'ৰ, প্লাছ দুই সংখ্যাটো দুবাৰ আছে, তেন্তে আহিব দুই পূৰণ দুই। এতিয়া আমি যদি কৰোঁ চাৰি দুগুণ আঠ, থাৰ্টি টু, ফ'ৰ, ইয়াত আহিব ফৰ্টি ফ'ৰ ডিভাইড বাই এইট, তেন্তে আহি আছে ইয়াত ফাইভ পইণ্ট ফাইভ, এইটো হ'ব গড়। তো ডিফারেন্সটা হল, যদি সংখ্যা রিপিট নহয়, যদি সংখ্যা কোনো সংখ্যা যদি এবার এবার দিয়ে আছে তাতে গোটেইটা আমি সংখ্যা যোগ করি, তারপর আমি যিমান যিমানটা সংখ্যা দিয়ে আছে সিমানরে আমি হরণ করি। কিন্তু বারম্বারতা পদ্ধতি হল, যিমানটা সংখ্যা আছে সংখ্যাটো যিমানবার রিপিট আছে সিমানের লগত পূরণ করিম, যোগ করি করি গৈ থাকিম, তারপর টোটেল যিমান সংখ্যা আছে সেইটোৰে আমি হরণ করিম। এইটো হল আমার গড় নির্ণয় পদ্ধতি। এতিয়া আহো কিছুমান আমি হরণ পদ্ধতিলে আহো আমি এতিয়া।
কিছুমান হরণৰ নিয়মবোৰ আমি কৰিলোঁ, আমাৰ দৰকাৰ পৰিব হৰণৰ নিয়ম। আমি সকলোৱে পাই আহিছোঁ এইবোৰ, তথাপিও এবাৰ ৰিপিট কৰিছোঁ আমি হৰণৰ নিয়ম। হৰণৰ নিয়ম মানে কি, কিছুমান ডাঙৰ সংখ্যাত আমি সৰু সৰু টিক্সৰ সহায়ত কিমান কিমান সংখ্যাৰে আমি হৰণ কৰিব পাৰোঁ সেইটো সেই পদ্ধতিবোৰ চাম। তো প্ৰথম আছিল দুইৰে হৰণ। তো দুইৰে হৰণ কেতিয়া হ'ব, যেতিয়া কোনো এটা সংখ্যা, যিকোনো সংখ্যা তাৰ একক ঘৰ, যেতিয়া একক ঘৰত যেতিয়া দুই থাকিব বা যুগ্ম সংখ্যা থাকিব, দুই চাৰি ছয় আঠ আৰু শূন্য এইকেইটা সংখ্যা থাকিব, তেতিয়া সেই সংখ্যাটো দুইৰে হৰণ যাব। অৰ্থাৎ কোনো সংখ্যাৰ একক ঘৰত, এককৰ স্থানত শূন্য দুই চাৰি ছয় আঠ এইকেইটা সংখ্যা থাকিলে সংখ্যাটোক দুইৰে হৰণ যাব। তো আমি কৈছোঁ যে কোনো সংখ্যাৰ এককৰ স্থানত, যিমানে ডাঙৰ সংখ্যা নহওক, এককৰ স্থানত যদি দুই চাৰি ছয় আঠ বা শূন্য থাকে, তেন্তে এই সংখ্যাটো দুইৰে হৰণ যাবই। তো আমি এটা উদাহৰণ দিব পাৰোঁ। উদাহৰণ যদি আমি ডাঙৰ লওঁ, যিমানে ডাঙৰ নলওঁ, আমি অকল চাম দুইৰে হৰণ কৰিবৰ কাৰণে, আমি অকল চাম যে ইয়াৰ এককৰ স্থানত কি আছে। ইয়াৰ এককৰ স্থানত আছে দুই, অৰ্থাৎ এইকেইটা সংখ্যাৰ ভিতৰত যিকোনো এটা আছে, তেন্তে ইয়াক দুইৰে হৰণ যাব। ঠিক তেনেকৈ বেলেগ এটা যদি সংখ্যা লওঁ, 2, 5, 6, 7, এই সংখ্যাটো একক স্থানত আছে 7, মানে এই 2, 4 এইকেইটা সংখ্যাৰ ভিতৰত নাই, তেন্তে এইটো দুইৰে হৰণ নাযায়। তাৰপিছত আহোঁ তিনিৰে হৰণ। তো তিনিৰে হৰণৰ পদ্ধতি হ'ল, আমি যিকোনো এটা সংখ্যা দিয়া থাকিব, সেইটো তিনিৰে কেতিয়া হৰণ যাব, যেতিয়া সেই সংখ্যাটোৰ অংককেইটাৰ যিকেইটা অংক দিয়া থাকিব, সেই গোটেইকেইটা সংখ্যাকেইটাৰ অংককেইটাৰ যোগফলটো যদি তিনিৰে হৰণ যায়, অৰ্থাৎ সংখ্যাটোৰ অংককেইটাৰ যোগফল, যোগফলক তিনিৰে হৰণ গ'লে সংখ্যাটোও তিনিৰে হৰণ যাব, সংখ্যাটো তিনিৰে হৰণ কৰিব পাৰিম, হৰণ কৰিব পাৰিম। এটা এক্সাম্পল লওঁ, আমি এটা যদি উদাহৰণ লওঁ, আমি ইয়াত যদি আছে 2, 7, 5, 2, 2 এই সংখ্যাটো আমি তিনিৰে হৰণ যাব নালাগে, আমি কেনেকৈ গম পাম, আমি কৈছোঁ যে গোটেই অংককেইটা যোগফল কৰাব লাগিব। আমি গোটেইকেইটা যদি যোগফল কৰোঁ, আমি গোটেইকেইটা যোগফল হ'ব 7, 9, 9 আৰু এইফালে 9 আছে 18। 18 যিহেতু তিনিৰে হৰণ যায়, তেন্তে এই গোটেই সংখ্যাটো তিনিৰে হৰণ যাব। ঠিক আছে, বেলেগ এটা যদি এক্সাম্পল লওঁ, আমি 4, 1, 4, 1, 5, 5 এই সংখ্যাটো, এইটো সংখ্যা অংককেইটাৰ যোগফল হ'ব 4, 5, 5, 5, 10 আৰু 5, 15, অৰ্থাৎ 15 হৈ আছে। যিহেতু 15 তিনিৰে হৰণ যায়, গতিকে গোটেই সংখ্যাটো তিনিৰে হৰণ যাব। এইটো হ'ল আছিলে আমাৰ তিনিৰে হৰণ পদ্ধতি। তাৰপিছত আহিব আমাৰ 4ৰে হৰণ। নেক্সট আহিব আমাৰ 4ৰে হৰণ পদ্ধতি। তো 4ৰে হৰণ কৰিবৰ কাৰণে ট্ৰিক্সটো হ'ল, যিকোনো সংখ্যাৰ আমি লাষ্ট দুটা ডিজিট চাম, মানে লাষ্ট একক আৰু দশকৰ স্থান চাম। এই লাষ্টৰ দুটা অংকত যদি অককৰ দশকৰ স্থানৰ সংখ্যাটো যদি আমাৰ 4ৰে হৰণ যায়, তেন্তে গোটেই সংখ্যাটো আমাৰ 4ৰে হৰণ যাব। অৰ্থাৎ লাষ্ট 4ৰে হৰণ পদ্ধতি হ'ল, কোনো সংখ্যাৰ
শেষৰ দুটা সংখ্যা সংখ্যাক চাৰিৰে হৰণ গ'লে চাৰিৰে হৰণ গ'লে গোটেই সংখ্যাটো গ'লে সংখ্যাটো চাৰিৰে হৰণ যাব চাৰিৰে হৰণ যাব। আমি যদি এক্সাম্পল এটা লওঁ, ধৰক 2 2 4, এটা এক্সাম্পল যদি লওঁ, আমি চাব লাগে যে চাৰিটো চাৰিৰে হৰণ যাব নাই আমি কেনেকৈ গম পাওঁ। আমি কৈছোঁ যে লাষ্টৰ দুটা নম্বৰ চাম, এই লাষ্টৰ দুটাত আছে 24, যিহেতু 24ক চাৰিৰে হৰণ যায় তেন্তে এই গোটেই সংখ্যাটো চাৰিৰে হৰণ যাব। তাৰপিছত যদি আমি লওঁ 5 7 2 8, এইটো সংখ্যা ল'লোঁ, এইটো সংখ্যা ল'লোঁ যদি আমি একেই চাম, চাৰিৰ লাষ্টৰ দুটা ডিজিট চাম, লাষ্টৰ ডিজিট আছে 28, যিহেতু চাৰিৰে 28ক হৰণ যায় গোটেই গোটেই সংখ্যাটো চাৰিৰে হৰণ যাব। তো নেক্সট হ'ব আমি পাঁচৰে হৰণ। তো পাঁচৰে হৰণ হ'ব কোনো সংখ্যাৰ যদি লাষ্ট ডিজিট, লাষ্ট অংকটো যদি 0 বা 5 হয়, কোনো সংখ্যাৰ শেষৰ অংকটো 0 বা 5 হ'লে, 5 হ'লে তাক পাঁচৰে হৰণ যাব। এক্সাম্পল এটা ল'ব পাৰিম, 25ৰ শেষৰ অংকটো 5 আছে তেন্তে 5ৰে হৰণ যাবই। তাৰপিছত আমি যদি ডাঙৰ সংখ্যা লওঁ, একে আমাৰ গোটেইখিনি বাকী গোটেইকেইটা কোনো কাম নাই, আমাৰ লাষ্টৰ অংক অকল অংকটো চাব লাগে, লাষ্টৰ অংকটো আছে 5, তেন্তে 5 আছে তেন্তে আমি এইটো 5ৰে হৰণ যাবই। ঠিক তেনেকৈ বেলেগ সংখ্যা ল'ব পাৰোঁ আমি, এইটো যদি লওঁ লাষ্টৰ সংখ্যাটো 0 আছে তেন্তে 0 থাকিলেও এইটো 5ৰে হৰণ যাব। নেক্সট হ'ব আমি 6ৰে হৰণ বা 6ৰে হৰণ। তো 6ৰে হৰণ হ'ব, আমি 6ৰে হৰণ কৰিবৰ কাৰণে আমি আগৰ যিটো দুটা পদ্ধতি পাইছোঁ 2 আৰু 3ৰে হৰণ যোৱা পদ্ধতি, সেই দুটা এপ্লাই কৰিম। যদি সংখ্যাটো 2ৰেও হৰণ যায় 3ৰেও হৰণ যায় তেন্তে গোটেই সংখ্যাটো 6ৰে হৰণ যাব, বা সিমানখিনি মানে এই 6ৰে হৰণ যোৱা পদ্ধতিৰ কাৰণে আমি আগৰ দুটা পদ্ধতি চাব লাগিব, যাতে 2ৰে হৰণ আৰু 3ৰে হৰণ পদ্ধতি দুটা চাম। যদি 2ৰেও যায় 3ৰেও যায় তেন্তে আমিতো 6ৰে হৰণ যাব, অৰ্থাৎ 2 আৰু 3ৰে হৰণ গ'লে সংখ্যাটো 6ৰে হৰণ যাব, 6ৰে হৰণ যাব। তাৰপিছত আহিব সংখ্যা 8, 8ৰে হৰণ, 8ৰে হৰণ পদ্ধতিটো 4ৰে হৰণ পদ্ধতিৰ লগত একেই। আমি যিহেতু আমি 4ৰ যেতিয়া হৰণ কৰিছিলোঁ তেতিয়া আমি লাষ্টৰ দুটা ডিজিট চাইছিলোঁ, লাষ্টৰ দুটা ডিজিট যদি 4ৰে হৰণ গৈছিলে তেন্তে গোটেই সংখ্যাটো 4ৰে হৰণ গৈছিলে। ঠিক 8ৰ কাৰণে খালি আমি দুটাৰ ঠাইত এবাৰ 3টা ডিজিট চাম, যদি 3টা ডিজিটক যদি গোটেই সংখ্যাটো লাষ্টৰ 3টা ডিজিট যদি 8ৰে হৰণ যায় তেন্তে গোটেই সংখ্যাটোক 8ৰে হৰণ যাব। তো সেইটোৱে ক'ব পাৰি আমি কোনো সংখ্যাৰ শেষৰ তিনিটা অংক 8ৰে হৰণ গ'লে, 8ৰে হৰণ গ'লে গোটেই সংখ্যাটোক 8ৰে হৰণ যাব, 8ৰে হৰণ যাব। এক্সাম্পল আমি ল'ব পাৰিম, এক্সাম্পল হ'ব লাষ্টৰ হ'ব লাগিব 1 0 0, এইকেইটা ল'ব, এইটো ল'ব পাৰিম। ইয়াৰ লাষ্টৰ আমি 3টা চাব লাগিব, তো লাষ্টৰ 3টা সংখ্যাত 0 0 আছে, যিহেতু 8ৰে হৰণ যাব তেন্তে এই গোটেই সংখ্যাটো 8ৰে হৰণ যাব। তাৰপিছত যদি আমি লওঁ 5 7 1 2 0, এই সংখ্যাটো যদি লওঁ আমি,
তেন্তে এই সংখ্যাটোক আমি লাস্টৰ তিনিটা ডিজিট আছে 120 120 আমি 8 ৰাউণ্ড কৰিব পাৰিম 8 এবাৰ দিলে 845 বা যাব তেন্তে এই গোটেই সংখ্যাটো 8 ৰাউণ্ড যাব জাস্ট আমি খালি স্যার ডিফারেন্সটো বল সারিটা আমি দুটা ডিজিট চাইছিলোঁ 8টা আমি তিনিটা ডিজিট চাম বা সিমানকে নিয়ে তারপর আইব নরে হরণ নরে হরণ তো নর হরণ পদ্ধতি আকো আমি তিনিরে হরণ যাওয়া পদ্ধতি কি তিনিরে হরণ পদ্ধতিটা আসলে যে আমার গোটেই সংখ্যাটোর অঙ্কগুলো আমি যোগ করেছিল গোটেই সংখ্যাটো যোগ করার পিছত গোটেই সংখ্যাটো যোগ করার পিছত যদি সেটো যদি তিনিরে হরণ গৈছিল তেন্তে গোটেই সংখ্যাটো তিনিরে হরণ গৈছিল একই পদ্ধতি গোটেই সংখ্যাটো আমি একই গোটেই অঙ্ককেইটা যোগ করিম যদি অঙ্কটো আগৰ বা তিনিরে হরণ কৰিছিল এবার নরে হরণ করিম যদি গোটেই অঙ্ককেইটা যোগ করার পিছত যদি নরে হরণ যায় তেন্তে এই সংখ্যাটো নরে হরণ যাব তো এক্সাম্পল আমি কব পাৰিম 1 6 5 7 এই সংখ্যাটা যদি গোটেকেইটা যোগ করো 7 14 9 বেলেগ এটা সংখ্যা লব আমি 6 লো 6 7 7 5 12 12 6 এই সংখ্যাটা যদি লও আমি 6 7 7 আছে 12 12 6 18 যেহেতু 18ক 9ৰে হৰণ যায় গতিকে এই গোটেই সংখ্যাটো 9ৰে হৰণ যাব গোটেই সংখ্যাটো 9ৰে হৰণ যাব বেলেগ এটা এক্সাম্পল লওঁ আমি কি 7 2 7 2 এইটো যদি সংখ্যাটো লওঁ এই গোটেইকেইটা সংখ্যা অংককেইটা যোগফল হ'ব আমাৰ 9 9 18 একেই হ'ব তেন্তে এই সংখ্যাটো গোটেই সংখ্যাটো 9ৰে হৰণ যাব এতিয়া হ'ল লাষ্টলৈকে লাষ্ট হ'ল আমাৰ 11ৰে হৰণ বা 11ৰে হৰণ তো 11ৰ হৰণ পদ্ধতিটো অলপ বেলেগ বাকীখিনিতকৈ অলপ বেলেগ তো 11ৰ হৰণ পদ্ধতিটো হ'ল কোনো এটা সংখ্যাৰ আমি অকল অড নম্বৰখিনি অৰ্থাৎ অযুগ্ম সংখ্যাৰ স্থানৰ অংকখিনি বেলেগ কৰিম আৰু যুগ্ম সংখ্যাৰ অংকবোৰ আমি বেলেগ কৰিম বেলেগ কৰাৰ পিছত যুগ্ম সংখ্যাৰ যোগফলটো ল'ম আৰু অযুগ্ম সংখ্যাৰ অংকবোৰৰ যোগফল ল'ম সেইটো দুটা মাইনাছ কৰি দিম যদি মাইনাছ কৰাৰ ফলত যদি যিটো জিৰ' হয় বা 11 হয় বা 11ৰ মাল্টিপল হয় তেতিয়া আমি সেইটো 11ৰ হৰণ যাব অৰ্থাৎ কোনো এটা ধৰক সংখ্যা দিয়া আছে কোনো এটা সংখ্যার এনেকুৱা পার্ট আছে এইটো আমার একক ঘর এইটো দহকর এনেকুৱা থাকিব অর্থাৎ এইটো হবো আমার যুগ্মর সংখ্যার ঘর এইটো সরি এইটো অযুগ্ম সংখ্যার ঘর এইটো অযুগ্ম সংখ্যার এইটো অযুগ্ম সংখ্যার ঘর তো এই তিনটা আমি যোগ করিম যোগ করে কিবা একটা নাম্বার পাওয়া আমি ইয়াত আকো ইয়াত যুগ্ম সংখ্যার নাম্বার বলাম আমি এইটো আমি যোগ করিম তারপর ধরক এইটো এ ওলাইছে এইটো বি ওলাইছে তেন্তে আমি কি করিম এ মাইনাস বি করিম যদি শূন্য হয় বা 11ৰ পূৰণফল হয় পূৰণফল হয় তেন্তে গোটেই সংখ্যাটো 11ৰে হৰণ যাব বা সিমানখিনি মানে আমি ক'লোঁ যে কোনো এটা সংখ্যা দিয়া আছে তাৰ এককৰ 1 নম্বৰ 3 নম্বৰ 5 নম্বৰ এনেকুৱা অযুগ্ম সংখ্যাৰ যোগফলবোৰ ওলাম আৰু তাৰ যুগ্ম সংখ্যাৰ যোগফলবোৰ এক্সট্ৰা এক্সট্ৰাকৈ ওলাম আৰু অযুগ্ম সংখ্যাৰ যোগফলৰ পৰা যুগ্ম সংখ্যাৰ যোগফলটো বিয়োগ কৰিম বিয়োগ কৰাৰ ফলত যদি শূন্য হয় বা 11 হয় তেন্তে এই 11ৰ পূৰণফল হয় তেন্তে এইটো 11ৰে হৰণ যাব তো এক্সাম্পল আমি এটা দি চাওঁ 1 2 3 4 ল'লে ইয়াত আহিব 1 4 4 এইটো 2 এইকেইটা কৰিলে আমাৰ আহি আছে ইয়াত এককৰ স্থান আছে 1 তাৰপিছত 3 2 এইটো অযুগ্ম সংখ্যাবোৰত আছে তে 1 3 1 4 4 5 6 ইয়াত আহিব আমাৰ 6 ওপৰৰ পৰা আমাৰ যুগ্ম স্থানত আছে 2 আৰু 4 অৰ্থাৎ ইয়াত আহিব 6 তো এ মাইনাছ বি মানে এইটো